বন্ধুসকল, স্বাগতম জনাইছোঁ ডি এন নেটৱৰ্কলৈ। আৰু মই আজি আপোনালোকক জনাবলৈ ওলাইছোঁ এটি ৰোগৰ বিষয়ে, কি কৰিলে ভাল হ'ব। এই ৰোগটো হৈছে জিভা আৰু মুখত ঘাঁ হোৱা দেখা যায়। আপোনালোকে কেতিয়াবা মুখৰ ভিতৰফালে সৰু সৰু ঘাঁ হোৱা দেখা যায় বা ডুবুৰাৰ দৰে হয় আৰু আপোনাৰ জিভাটো হোৱা দেখা যায়। আমি যিবোৰ কিছুমানে গাঁৱলীয়া ভাষাত সাধাৰণতে কয় বিগুটি, গতিকে ইয়াৰ ৰোগৰ কাৰণৰ বিষয়ে জনাবলৈ ওলাইছোঁ। বন্ধুসকল, ভিটামিন বিৰ অভাৱত আৰু পেটৰ গণ্ডগোলৰ কাৰণে এই ৰোগ হোৱা দেখা যায়। বন্ধুসকল, জিভা বা মুখৰ ঘাঁ ৰোগৰ কাৰণ, যেতিয়া আপোনাৰ বি ভিটামিনৰ অভাৱ হয় বা পেটৰ গণ্ডগোল হয় তেতিয়া এই ৰোগ হোৱা দেখা যায়। ইয়াৰ লক্ষণ হৈছে জ্বলা বস্তু খালে বা গৰম বস্তু খালে জিভা জ্বলা কৰে আৰু মুখেৰে লেলাৱতি ওলায়। বন্ধুসকল, এইবাৰ জনাবলৈ ওলাইছোঁ আপোনাৰ ইয়াৰ চিকিৎসাৰ বিষয়ে। আপোনালোকে কিদৰে মুখত কোনো পাৰ্শ্বক্ৰিয়া বিহীন বস্তু ব্যৱহাৰ কৰি ইয়াৰ পৰা আপুনি বাচি থাকিব পাৰিব, তেনেহ'লে আহক আমি জানো। প্ৰতিটো সমস্যাৰ সমাধান লৈ ডি এন নেটৱৰ্ক প্ৰতিপল প্ৰতিক্ষণ আপোনাৰ কাষত। বন্ধুসকল, এনেহ'লে আপোনালোকে ৰাতিপুৱা সদায় গৰম পানীত নিমখ পানীৰে মুখখন কুলকুৰিলো কৰিব আৰু আপোনালোকে ইয়াৰ বাবে অৰ্জুন গছৰ ছাল ৰ'দত শুকাই লৈ গুড়ি কৰি গৰম ভাতৰ সৈতে ঘিউৰে যদি দুচামুচকৈ ৰাতিপুৱা আৰু ৰাতি খায় তেনেহ'লে আপোনালোকে ইয়াৰ পৰা উপশম পাব। বন্ধুসকল, ইয়াৰ বাবে আপোনালোকে অৰ্জুন গছৰ ছাল ৰ'দত শুকুৱাই গুড়ি কৰি খাব পাৰে। অৰ্জুন গছৰ ছাল ৰ'দত শুকাই গুড়ি কৰি খালে আপুনি এনেধৰণৰ সমস্যাৰ পৰা বাচি থাকিব পাৰিব। গতিকে বন্ধুসকল, আপোনালোকৰ মুখত যদি জিভাত আৰু মুখত এনেধৰণৰ ঘাঁ হ'লে এই ব্যৱস্থাটো গ্ৰহণ কৰিব পাৰিব। বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। লগতে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে আপোনালোকৰ মতামতসমূহ জনাই থকাৰ লগতে সদায় সদায় এই ৰোগৰ সমস্যাৰ পৰা বাচি থাকিবলৈ নিজেও চাব, আনকো দেখুৱাব। তেনেহ'লে গুড বাই ডি এন নেটৱৰ্ক।